কৰিব এই ছোৱালী মামাৰ ছোৱালী ঘৰ তাহাঁতৰ চদৰ ওপৰত ট্ৰেডিশ্যন ধুনীয়াকৈখিনি ফুল খেতি কৰিছে ওপৰত যেতিয়া আপোনালোকে জানে মই এনেকুৱা ফুল ফুলা বাগান ভাল পাওঁ শ্ৰীমতীকো লৈ আহিছোঁ গোটেই ভিউটো এবাৰ দেখাই দিছোঁ আপোনালোকৰ চদৰ ওপৰৰ পৰা গোটেই মামাৰ ছোৱালী যিটো ওপৰত থাকে তাৰ তাতে কেঁকুৰীয়া ভিউখিনি অকণ দেখুৱাই দিছোঁ ৰাইজৰ মানে ঘূৰা পকাত পুৰা চখ আছে সপ্তাহত এদিন দুদিন ক'ৰবাত উলিয়াই নিওঁ আপোনালোকে সেইখিনি দেখিয়ে থাকে আজি মানে ঘৰত থাকি এমনি পায় কাৰণে ক'ত আহিছিল ক'ত আহিছিলে কৈ দিয়া চবে জানি থাকক আৰু প্ৰথমতে ক'ত সোমাল দৈনিক জনাব তুমি এতিয়া চাকৰি নকৰা মানে এটা প্ৰাইভেট জবৰ কাৰণে বায়'ডাটা জমা কৰিলে মানে আমাৰ ঘৰত বিশেষ কাম বন নাথাকেতো আমনি পায় ময়ো নাথাকোঁ ঘৰত অকলে অকলে আমনি পায় তুমি যদি সময়খিনি পাই কৰিব পাৰা কিবা এটা কওঁ মানে কফি লগত আনাৰস তাৰপিছত মেগি তাৰপৰা চিকেন চব মেগিটো চিকেন ব্ৰইলাৰ চিকেন চিকেন মেগি এনেই মামাৰ ছোৱালী ৰুবি আৰু এইপিনেতো এইবোৰতো সকলোৱে দেখিয়ে থাকে ন এতিয়া ইয়াতে পুৰা মেগী চিকেন চালাড ভাতটো নাখাওঁ ভাতটো এতিয়া খোৱা টাইমটো হোৱা নাই এদিন খাম দগৰাকৈ এদিন খামহি আপোনালোকে ভিডিঅ'টো আগলৈ চাই থাকক যোনে যিয়ে নহওক লাগিলে আপোনালোকেও ভাল পায় ময়ো ভাল পাওঁ শ্ৰীমতীও ভাল পায় বা চবেই ভাল পায় আকৌ লুকা লুকা যোগে কথা নহয় চিকেন মেইন আছে চবতে মানে ফুৰাটো একো নাই ঘূৰাটো একো নাই যোৱাটো একো নাই কিন্তু অকল মানে ছোৱালী মানুহে খোৱাটো দেখাবলৈ বেট লাজ কৰে খোৱাটো আৰু ইটো নামটো ক'বলৈ লাজ কৰে কিন্তু এটা মেইন খোৱা মানে ইটো আৰু এইটো বুজিছে নহয় খালে হ'ল তাৰমানে মানে মাংস পিচটো চাইজটো অকণ ডাঙৰো ভৰাবলৈ চিন্তা কৰি আছে ঠাণ্ডা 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 হ'লেও আপোনালোকক যিহেতু কৈছিলো যে আমি বাইপাছ হৈ ঘৰলৈ যাম
বাইপাছৰ পৰিৱেশটো অলপ দুখুৱাম। এয়াই হৈছে যোৰহাটৰ বাইপাছ। ঠাণ্ডাত কঁপি কঁপি আমি ঘৰলৈ আহি আছোঁ। এয়া চাওক যোৰহাট বাইপাছৰ অকণমান পৰিৱেশ। আহি আহি পালোহি আমি বাইপাছৰ ভোগদৈ দলং। ভোগদৈ নৈখনৰ এটা দুখজনক পৰিৱেশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। সঁচাকৈ দুৰ্ভাগ্যজনক। চাওকচোন নৈখনৰ পৰিৱেশ, গোটেই পলিথিনৰ পেগ, জাবৰ, আৱৰ্জনা সকলোবিলাক আহি পেলাই মানুহে ইয়াতে পেলায়। নৈখন কিবা এটা মানে পৰিৱেশটো চাওকচোন, পথাৰেই নে এখন নৈয়ে একো ধৰিবই নোৱাৰা হ'ব। গতিকে প্ৰকৃতিৰ বস্তুবিলাক আমি সংৰক্ষণ কৰিব লাগে আৰু প্ৰশাসনেও অকণ চকু দিব লাগে, কাৰণ এই নৈখন আৰু বেছিদিন জীয়াই থাকিব যেন আমাৰ অনুভৱ হোৱা নাই। কি পৰিৱেশ আৰু মানুহৰ কথা কি ক'ম আৰু, নিজকে জীৱশ্ৰেষ্ঠ বুলি ভাবে কিন্তু কাম কৰে এইবিলাক। ঠিক আছে, আপোনালোক সকলোৱে জানে আজি শ্ৰীমতীৰ লগত বহুত দিনৰ মূৰত এখন ওলাই গ'লোঁ। ওলাই গৈ পেলাই এটা প্ৰাইভেট জবৰ কাৰণে শ্ৰীমতী এখন বায়'ডাটা এজেগাত জমা দিলোঁগৈ। তাৰপিছতে টাউনতে মানে য'ত বায়'ডাটা জমা দিলোঁ তাৰ ওচৰতে মোৰ মামাৰ ছোৱালীজনী থাকে, তাই ঘৰলৈ গ'লোঁ। তাতে অকণমান ফুটি ফাণ্ডা কৰিলোঁ। তাৰপৰা আহি এতিয়া দেখিছে ঠাণ্ডা লাগিলে আহোঁতে, আপোনালোকে ভিডিঅ'টো চাই দেখিছে বাইকত আহোঁতে বাইপাছত ঠাণ্ডা লাগিলে, ব্লেংকেটৰ তলতে অলপ সোমাই লৈছোঁ। আৰু ইয়াৰ পিছতে তাকে অহা সোমবাৰমানলৈ আমি যোৰহাট অইলত এটা ভিডিঅ' বনাম। যোৰহাট অইলখন আপোনালোক দেখুৱাবলৈ চেষ্টা কৰিম এই টু জেড। গতিকে আপোনালোকে মোৰ ভিডিঅ'বোৰ আগলৈ চাই থাকিব আৰু যদি আজি ভিডিঅ'টো চাই ভাল পাইছে বা বেয়া পাইছে আপোনালোকে জনাব আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু এনেকৈ আগলৈ মৰম দি গৈ থাকক। এতিয়া যি কি য'তে ত'তে মজিয়াৰ পৰা মচি উত্তৰতে বিদায় লৈছোঁ। বাই বাই।